আরে আরে অটো রাখাবো দাদা রাজনগর যাব কিন্তু মোর লগত পয়সা নাই আরে পয়সা নাই আর বহি গইছা নামা মোর অটোর পড়া আরে ফোন তো আছে নহয় পয়সা ফোনর পড়া দি দিম নাই নাই ভাইটি নহব এইখন দেখত কোটি কোটি মানুহে না জানে যে নগদ পয়সা নহুয়া কইও ব্যবসায় করাটো সম্ভব কসা কই ই সম্ভব নাকি একদম আপনার ফোন তো দিও এই তো দেখুন স্মার্টফোন বাস আপনি আপনার মোবাইল নম্বরটো ব্যাংক বা এটিএমত পঞ্জীয়ন করিব লাগিব মোবাইলত যে কোনো ব্যাংকৰ ইউপিআই অ্যাপ ডাউনলোড করিব লাগিব তাত নিজৰ পরিচয়ৰ বাবে আইডি বনাব লাগিব আৰু তাৰ পিছত ইউপিআই পিন সেট কৰিলেই হৈ গল দাদা আৰু বহুতো উপায় আছে নগদ টকা নোহোৱা কৈ লেনদেন কৰাৰ তেতিয়াহলে আজি পৰা মোৰ মোবাইল মোৰ ব্যাংক মোৰ ৱালেট এয়া সম্ভৱ ভাৰত চৰকাৰৰ দ্বাৰা জনহিতার্থে প্ৰচাৰিত আরে আরে অটো ৰখাব দাদা ৰাজনগৰ যাব কিন্তু মোৰ লগত পয়সা নাই আরে পয়সা নাই আৰু বহি গৈছা নামা মোৰ অটোৰ পৰা আরে ফোনটো আছে নহয় পয়সা ফোনৰ পৰা দি দিম নাই নাই ভাইটি নহব এইখন দেখত কোটি কোটি মানুহে না জানে যে নগদ পয়সা নোহোৱা কৈও ব্যৱসায় কৰাটো সম্ভৱ সঁচাকৈ ই সম্ভৱ নেকি একদম আপোনাৰ ফোনটো দিয়ক এইটো দেখোন স্মাৰ্টফোন বাস আপুনি আপোনাৰ মোবাইল নম্বৰটো বেংক বা এটিএমত পঞ্জীয়ন কৰিব লাগিব মোবাইলত যিকোনো বেংকৰ ইউপিআই এপ ডাউনলোড কৰিব লাগিব তাত নিজৰ পৰিচয়ৰ বাবে আইডি বনাব লাগিব আৰু তাৰ পিছত ইউপিআই পিন সেট কৰিলেই হৈ গল দাদা আৰু বহুতো উপায় আছে নগদ টকা নোহোৱাকৈ লেনদেন কৰাৰ তেতিয়াহলে আজি পৰা মোৰ মোবাইল মোৰ বেংক মোৰ ৱালেট এয়া সম্ভৱ ভাৰত চৰকাৰৰ দ্বাৰা জনহিতার্থে প্ৰচাৰিত